নমস্কার মই গকুল হালৈ আপোনালোকে চাই আছে জি এডভাইস আজি আপোনালোকৰ মাজত পানীলাওৰ 2G 3G কাটিং সম্পৰ্কে এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকে অত্যাধিক উৎপাদন পাবলৈ পানীলাও গছত আপোনালোকে কি ধৰণে 2G কাটিং 3G কাটিং কৰিব সেই বিষয়ে মই আজি আলোচনা কৰিম ইয়াত প্ৰথমতে মই এজোপা আপোনালোকক লাও দেখাই লৈছোঁ ইয়াত এজোপা লাও পানীলাও ইয়াত আছে এই লাওজোপাত আপোনালোকে দেখিছে ইয়াত মই 2G আৰু 3G কাটিং কৰিছোঁ বৰ্তমানলৈ এতিয়া আলোচনা কৰিম আপোনালোকে 2G আৰু 3G কাটিং কেনেকৈ কৰিব প্ৰথমতে আমাক যেতিয়া আমি জাতিলাও লগাম বা পানীলাও লগাম পানীলাও লগালে তাৰ পুলিবিলাক যেতিয়া লতা ধৰিবলৈ আৰম্ভ কৰিব ইয়াত এজোপা আপোনালোকে জাতিলাওৰ পুলি দেখা পাইছে এই পুলিজোপাত আপোনালোকে দেখা পাইছে যেতিয়া ইয়াত এতিয়া প্ৰায় লতা আৰম্ভ হ'ব আৰু এই সময়খিনিত আমি কি কৰিম ইয়াত দেখিছে আপোনালোকে ইয়াত কেইবাটাও পাত ইয়াত ওলাইছে 1, 2, 3, 4, 5, 6 প্ৰায় 7-8টা পাত ওলাইছে আৰু ইয়াৰ ঠিক লতা ধৰা এতিয়া আৰম্ভ হৈছে গতিকে এই সময়খিনিত আমি কি কৰিম ইয়াৰ যিটো মূল আগ আছে মূল আগটো আমি এখন একেবাৰে ধাৰ থকা নতুন কাটাৰ এই ইয়াত মই নতুন কাটাৰ এখন লৈছোঁ একেবাৰে শাৰ্প কাটাৰ এইখনেৰে আমি ইয়াৰ আগটো প্ৰথম ইয়াৰ আগটো কাটি দিম আমি ইয়াৰ আগটো আমি এনেধৰণে কাটি দিলোঁ এইটো প্ৰথম যিটো কাটিং কৰিলোঁ এইটো হ'ল 2G কাটিং এতিয়া এই যেতিয়া কাটিংটো আমি ইয়াত কৰি দিলোঁ ইয়াত কাট কৰি দিয়াৰ লগে লগে ইয়াত দেখা পাইছে এইটো পাত এই এটা পাত এই এটা পাত আৰু ইয়াত এটা পাত আছে মুঠতে 5টা পাত ইয়াত থাকি গ'ল ইয়াৰ পৰা 5টা ব্ৰাঞ্চ ওলাব 4-5টা ব্ৰাঞ্চ ওলাব যেতিয়া ইয়াৰ পৰা 4-5টা ব্ৰাঞ্চ ওলাব তাৰ পৰা আপোনালোকে কি কৰিব একেবাৰে যি দুটা আটাইতকৈ ভাল ব্ৰাঞ্চ ওলাব সেই ব্ৰাঞ্চ দুটা ৰাখি বাকী 3টা ব্ৰাঞ্চ কাটি দিব বাকী 3টা ব্ৰাঞ্চ কাটি দিয়াৰ পিছত যি দুটা ব্ৰাঞ্চ থাকি যাব সেই দুটা ব্ৰাঞ্চ 4-5 ফুট হোৱাৰ লগে লগে আপোনালোকে কি কৰিব আকৌ তাৰ পৰা সেই ব্ৰাঞ্চ দুয়োটাৰ পৰা আগকেইটা কাটি দিব ইয়াত মই তেনেকৈ কৰিছোঁ আপোনালোকক দেখাই আছোঁ ইয়াত প্ৰথম যিজোপা লাও আছিল এই লাও গছজোপাৰ প্ৰথমে মই এই যিটো অংশ ইয়াত মই প্ৰথম কাট কৰিছিলোঁ ইয়াত এইটো প্ৰথম কাটটো মই ইয়াতে কৰিছিলোঁ ইয়াৰ পৰা দেখা পাইছে এতিয়া ইয়াত দুটা ব্ৰাঞ্চ ওলাই গৈছে এই এই এটা ব্ৰাঞ্চ আৰু অন্য এটা ব্ৰাঞ্চ এইফালে ওলাই গৈছে আপোনালোকে দেখা পাইছে এতিয়া দেখা পাইছে ইয়াৰ প্ৰতিটো ব্ৰাঞ্চতে নতুনকৈ কলি ওলাইছে আৰু লাও লাগিছে আৰু এইফালে আপোনালোকে দেখাইছে এই এটা ব্ৰাঞ্চ আছে এই ব্ৰাঞ্চটোতো এইটো আপোনালোকে দেখা পাইছে প্ৰতিটো ব্ৰাঞ্চতে একেবাৰে লাগিব ধৰিছে ইয়াত দেখিছে এইটো এইটো এটা গাঁঠি এইটো এটা গাঁঠি এই গাঁঠিৰ প্ৰতিটো গাঁঠিতে ইয়াত আপোনালোকে দেখিছে ইয়াত এটা ওলাব ধৰিছে এইটো লাওৱে একেবাৰে লাগিছে এনেকৈ তাৰপিছত মই এতিয়া এইটোত 3G কাটিং কৰি দিছোঁ ইয়াতে 3 নম্বৰৰ বাবে এই আগটো মই কাটি দিছোঁ এই আগটো কাটি দিয়াৰ পিছত ইয়াতে দেখা পাইছে ইয়াতে এইটো এটাত লাগিছে এই গোটেইকেইটা লাগি গৈছে ইয়াতে এই এইটো এটা লাও লাগিছে এইটো এটা লাও লাগিছে গতিকে ইয়াত মই আৰু কাট কৰি দিলোঁ এইটো 3G কাটিং এইধৰণে আৰু ইয়াত আৰু এজোপা আছে এইজোপাটো মই একেই কাম কৰিছোঁ আৰু এইজোপাত আপোনালোকে দেখিব পাৰিছে এই এইজোপাত এয়া সৰু সৰু লাও হৈছে ইয়াৰ প্ৰতিটো পাততে পাতৰ গুৰিতে প্ৰতিটো গাঁঠিতে এনেধৰণে লাও লগা দেখা গৈছে আৰু ইয়াত মই ইয়াতে এটা কাট কৰিছোঁ আৰু এইটো দেখা পাইছে এইটো ব্ৰাঞ্চতো ইয়াত নতুনকৈ লাও লাগিবলৈ ধৰিছে এইধৰণে আপোনালোকে যেতিয়া 2G 3G 4Gলৈকে কাটিং কৰিব পাৰি এইধৰণে আপোনালোকে কাটিং কৰি লাওৰ খেতি কৰিব ৰঙালাও জাতিলাও অথবা তিয়ঁহ কোমোৰা এইধৰণৰ লতাজাতীয় উদ্ভিদবিলাকত আপোনালোকে কাটিং কৰি আপোনালোকে 2G 3G কাটিং কৰি উৎপাদন বৃদ্ধি কৰিব পাৰে গতিকে মই এইজোপাত আপোনালোকক দেখালোঁ কি ধৰণে আপোনালোকে 2G আৰু 3G কাটিং কৰিব আৰু সুন্দৰ প্ৰডাকশ্যন ইয়াত মই এতিয়া চাইন দিবৰ বাবে এইধৰণে বাঁহ টানি গাঁঠি লৈছোঁ ইয়াত এতিয়া সম্পূৰ্ণভাৱে ইয়াত চাইন লগাই দিম গতিকে ভিডিঅ'টো মই এইখিনিতে সামৰিবলৈ লৈছোঁ অন্য এটি ভিডিঅ'ত আপোনালোকৰ সৈতে আকৌ দেখা দেখি হ'ম আজিলৈ সামৰিছোঁ ধন্যবাদ